কি নাই হে কোনে ইনে ইনে কইছিল জক কসম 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 এ জকছন কি লাগি স্যার মুখ তো ভাবি থাক মুৰ কি নাই কব লাগিব স্যার মুৰ কাট অলপ দুখ নাই মুক ইয়া মিছা মিছি লৈ আইছে হে ভুল হল দে এ কোনে মিছা মিছি লৈ আইছে এও বুজিছো কিন্তু কিমান দিন হল বিয়া স্যার এবছর মানেই হল তাই তোর খবর লয় নে স্যার নলয় সেইকাৰণে মই যোৱা খালি জীৱনটো শেষ কৰি দিম বুলি ভাবিছো গুড নেৰিবি বঢ়িয়া ভাবিলি নে মোৰ কি নাই বাইদেউ মই ইয়াৰ কথা উলিয়ালো ইয়াৰ কেছটো মানে অকণমান হেৰি এওঁক মোৰ কেবিনলৈ পঠিয়াই দিয়ক কমল ছাৰ কথাটো ভাব ধুলি খোপা উৰি আছে নুঠ কেলে ঐ দাদা দেখা নাই ধুলি উৰি আছে উঠচোন আগৰ পৰা উঠ কি ঘৰত খাবলৈ নোপোৱাকে আছ নে পিন্ধিবলৈ নোপোৱাকে আছ এইবাৰ যে চব্জিত লাগিলি নহয় ভণ্টি আজিকালি চব্জি বেপাৰীবিলাকে যিমান দামী দামী গাড়ী কিনে আমাৰ কিছুমান চাকৰিয়ালৰ নাই অ কোনো দরকার নাই মিছা মিছি এগাল টাকা ইনভেস্ট করে পেলা সেগাল পানিত পেলাব নালাগে তুই বুঝা নাই শুন মো সবজি ব্যাপার করে কেদিনমানের ভিতরতে ইয়াতে ফ্লেট কিনি তোর সংখ্যা চলি থাকিব মোরও চলি থাকিব তোর যেন মোর এনেকুয়া দিন এটা চাবলৈ ইচ্ছা নাই ঐ তই ফেলেট বনাও সেলেট বনাও সেইবিলাক পিছত করে থাকিবি আগতে এইখিনি সাফা করে ল উঠ উঠ যা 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 উঠ এইবোৰ মানে যা খালি মই আৰু এটা কথা জানিবলৈ আহিলো কওকচোন তোমাৰ হাতত ভাল ছোৱালী আৰু আছে নেকি বাৰু ছোৱালী কাৰ কাৰণে আছে ল'ৰা এটা লাগে মানে ধৰা তোমাৰ অকণমান বয়স হ'লেও কথা নাই অ'কে চাকৰি থকা হ'লে ভাল হয় কিয় সিদিনা লগ পাওঁ ছোৱালীটো যে পুলিচ চাকৰি কৰা আছিল হয় নেকি অ অঁ চাকৰি থকা হ'লেও ভাল হয় বা নথকা হ'লেও মানে হায়াৰ ছেকেণ্ডেৰীমান পঢ়া হ'লে ভাল হয় এটা কাম কৰক নহ'লে কি মোৰ বিয়া বাৰু পাতিবৰ ইচ্ছা নাই কিমান ছোৱালী চাম আৰু এই মোৰ জনীকে দেখুৱাই দিয়ক এ নাই নাই কি কথা কোৱা কাৰ কাৰণে লাগে কওকচোন আমাৰ এই বসুমতাৰীৰ কাৰণে ৰত্নগগৈ চিঠিকে কিৰুয়ঙৰ তৰফৰ পৰা আগবঢ়োৱা প্ৰশ্ন উত্তৰ শিতানৰ এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে বৰ্তমান মোহনে কাৰ ৰূপ লৈছে এ পপ ছিংগাৰ মাইকেল জেকচনৰ বি এক্টৰ শ্বাহৰুখ খান চি এক্টৰ ছলমান খান আৰু ডি এটাও শুদ্ধ নহয় এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতাৰ মাজৰ পৰা লাকী ড্ৰ যোগে নিৰ্বাচিত হোৱা দুজন বিজেতাই লাভ কৰিব জ্যোতিষি কিৰুয়ঙৰ তৰফৰ পৰা একোটাকৈ মুকুতা আপোনাৰ উত্তৰ আমালৈ এছ এম এছ যোগে প্ৰেৰণ কৰক লিখক ৰেঙনি স্পেচ বি অ' পি স্পেচ আপোনাৰ উত্তৰ এ বি চি নে ডি আৰু পঠিয়াই দিয়ক 56161 নম্বৰত অথবা আপোনাৰ উত্তৰ আমালৈ হোৱাটছএপো কৰিব পাৰে আমাৰ হোৱাটছএপ নম্বৰ 8136086690 নম্বৰ Colgate, dentist's, number one rank.